হয় কিন্তু ইয়াত ভাল চিকিৎসা নাপায় কাৰণ কোনো বিশেষজ্ঞ ইয়াত চিকিৎসক নাথাকে আৰু বিভিন্ন ধৰণৰ ইয়াত দেখা পোৱা যায় খেলি মেলি বিভিন্ন ধৰণৰ ইয়াত বেমেজালি দেখা পোৱা যায় আৰু এইখিনিতে মই এটা কথা ক'ব পাৰোঁ নৱজাত শিশুভাৱে ইয়াত 18টাকৈ আই চি ইউনিট আছে নৱজাত শিশু 18টা একেলগে ৰাখিব পাৰি কিন্তু ইয়াত যথেষ্ট যিসকল দুখীয়া শ্ৰেণীৰ ৰাইজ আহে কিন্তু তেওঁলোকৰ মাজত যথেষ্ট শংকা থাকে তেওঁলোকৰ মনত যথেষ্ট শংকা থাকে কাৰণ যিবিলাক ঘটনা বৰ্তমান হৈ আহিছে আৰু অসম চিকিৎসা মহাবিদ্যালয়তো বিভিন্ন সময়ত বিভিন্ন ঘটনা হৈ আহিছে কিন্তু গাপ দিয়া দেখা যায় কি ক'ব অসম চিকিৎসা মহাবিদ্যালয়ত আন্তঃগাঁথনি কেনেকুৱা ধৰণৰ যিটো অভাৱ চলি আছে প্ৰথম কথা অসম চিকিৎসা মহাবিদ্যালয় ডিব্ৰুগড় যিখন আছে এইখনৰ ওপৰত যদি আমাৰ জনসাধাৰণে যদি আস্থা প্ৰকাশ কৰিলেহেঁতেন তেতিয়াহ'লে আমাৰ ইয়াত ৰঘুমলাৰ দৰে ব্যক্তিগত নাৰ্ছিংসমূহ গঢ়লৈ নুঠিলেহেঁতেন আজিকালি কোনো লোকে যিসকলে অৰ্থ বহন কৰিব নোৱাৰে তেওঁলোকে অসম চিকিৎসা মহাবিদ্যালয়ক সাৰথি কৰি আহে তেওঁলোকে ডিব্ৰুগড়লৈ আহে ব্যক্তিগত নাৰ্ছিংসমূহত চিকিৎসা কৰিম বুলি আহে এইটো কিয় হ'ব পাৰে ইমান এটা ব্যাকুম বিভাগ ইমান এজন কৰ্মপটু মন্ত্ৰী তেওঁৰ এই বিভাগটো কিয় এইটো হ'ব পাৰিছে ইয়াত যদি 7খন ব্যক্তিগত নাৰ্ছিংহোম যদি সকলো সা সুবিধা দিব পাৰিছে ইয়াত এখন চিকিৎসা মহাবিদ্যালয়ত এইটো কিয় সা সুবিধা দিব পৰা নাই এখন বিচনাতে দুগৰাকী প্ৰসূতি বা অন্য ধৰণৰ যিবোৰ আন্তঃগাঁথনি আছে কিয় পৰ্যাপ্ত নহয় কিয় ইমান পুৰণি এখন চিকিৎসা মহাবিদ্যালয় আজিও কিয় একে সমস্যাসমূহৰ পৰা জৰ্জৰিত হ'বলগীয়া হৈছে আমি ছাত্ৰ ছাত্ৰী আমি মহাবিদ্যালয়ৰ তৰফৰ পৰা যেতিয়া আহোঁ আমি ইয়াৰ ছাত্ৰ ছাত্ৰী চিকিৎসা কৰিবলৈ হ'লে আমি তেওঁলোকক পুনৰ এটা দাবী দিবলগীয়া হয় তেওঁলোকক অনুৰোধ জনাবলগীয়া হয় ৰিকুৱেষ্ট কৰিবলগীয়া হয় যে আমাৰ যিখিনি পেচেণ্ট আহিছে তেওঁলোকক চাওক ৰিকুৱেষ্ট কৰিবলগীয়া বহুতে কেইদিনমানৰ আগত এটা এক্সিডেণ্ট হৈছিলে এক্সিডেণ্টত আমাৰ মহাবিদ্যালয়ৰ যিখিনি ছাত্ৰ আহিছিলে তেওঁলোকক এটা ফাৰ্ষ্ট এইড যিটো আমি সাধাৰণতে আমি ঘৰতে যিটো দিব পাৰোঁ সেই ব্যৱস্থা দিয়ে তেওঁলোকক বহুত দেৰি ইয়াত ৰাখি থোৱা হৈছিলে কিন্তু ইয়াত তেওঁলোকক চিকিৎসা কৰিবলৈ তেওঁ চিকিৎসক ইয়াত নাছিলে MRI মেচিন চলাবলৈ অপাৰেটৰ নাই সেইটোহে লাজৰ কথা এইটো খুব লাজৰ কথা কিন্তু হয়তো তেওঁলোকৰ কিবা তেওঁলোকৰ ব্যক্তিগত স্বাৰ্থৰ কাৰণে তেওঁলোকে ইয়াত অজুহাত দেখাই বিভিন্ন ধৰণৰ বেয়া হৈ আছে বা তেওঁলোকৰ ইয়াত এজন আছিলে তেওঁ বৰ্তমান নাই আজি ছুটিত আছে এনেধৰণৰ কিছুমান দায়সৰা মন্তব্য দি তেওঁলোকে ব্যক্তিগত নাৰ্ছিংসমূহলৈ ঠেলি দিয়ে এনেধৰণৰ কথাবোৰ ইয়াত হৈ থকা আমি দেখি আহিছোঁ আমি যিখিনি সমস্যাসমূহ এই সমস্যাসমূহ জনসাধাৰণেও উপলব্ধি কৰিছে সেইকাৰণে আমাৰ চিকিৎসা মহাবিদ্যালয়খনৰ ওপৰত জনসাধাৰণৰ আস্থাটো আৰু এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন কালি যিজন যুৱকৰ মৃত্যু হ'ল ডিব্ৰুগড় চিকিৎসা মহাবিদ্যালয় হস্পিটেলত গোলাঘাটৰ পৰা তেওঁক ডিব্ৰুগড়লৈ লৈ যোৱা হৈছে মাজত এখন যোৰহাট চিকিৎসা মহাবিদ্যালয় আছে যি কথাটো আজি কিছুদিনৰ পৰা শুনি থকা হৈছে যে আমাৰ মাজত কিছু নতুন চিকিৎসা মহাবিদ্যালয় হ'ল তাত কোনো ধৰণৰ আন্তঃগাঁথনিৰ ব্যৱস্থা নহয় তালৈ হয় পেচেণ্ট নাযায় দ্বিতীয় কথা হ'ল তেওঁলোকৰ তালৈ যদি কোনো জৰুৰী পেচেণ্ট যায় তেওঁলোকে ৰেফাৰেল হস্পিটেল নহয় তেওঁলোকে আচলতে তাত চিকিৎসা কৰিব লাগে কিন্তু ৰেফাৰেল হস্পিটেল হিচাপে যোৰহাটে ডিব্ৰুগড়লৈ পঠাই দিয়ে যোৰহাটে গুৱাহাটীলৈ পঠাই দিয়ে তেজপুৰে গুৱাহাটীলৈ পঠাই দিয়ে বৰপেটাই অকণমান ক্ৰিটিকেল পেচেণ্ট দেখিলে গুৱাহাটীলৈ পঠাই দিয়ে অৰ্থাৎ ঔৰপাৰলৈ ঠেলি পঠিওৱাৰ কাম কৰিবলৈহে যেন চিকিৎসা মহাবিদ্যালয় আছে এই ব্যৱস্থাটো দেখা গৈছে আপুনি গুৰুত্বপূৰ্ণ কথা কৈছে যেতিয়া সপ্তমী দিনাখন যুৱকজনৰ যেতিয়া দুৰ্ঘটনা হৈছিল তেখেতক গোলাঘাটতে কৈছিল যে তেখেতক তৎক্ষণিকভাৱে তেখেতক মগজুৰ অস্ত্ৰোপচাৰ কৰা দৰকাৰ কাৰণ ইণ্টাৰনেট ভিত্তিত মগজুত ৰক্তক্ষণ হৈ আছে আৰু সোনকালে কৰিবলৈ কিন্তু যোৰহাট